নমস্কাৰ, আশা কৰিছোঁ সকলোৱে ভালে আছে। সকলোকে মোৰ ফেচবুক পেজলৈ ৱেলকাম জনাইছোঁ, আৰু যিসকলে ইউটিউবত চাই আছে তেওঁলোককো মোৰ ফালৰ পৰা আদৰণি জনাইছোঁ। বহুদিন ধৰি এটা বিষয়ৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিম বুলি ভাবি আছিলোঁ, কিন্তু সময়ৰ অভাৱত বা বিভিন্ন কাৰণত এইটো সম্ভৱ হৈ উঠা নাছিল। আজি ভাবিলোঁ মোৰ মনত চলি থকা কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ লোকসভা নিৰ্বাচন 2024 ৰিজাল্ট দিলে আৰু অতি শীঘ্ৰে নতুন চৰকাৰে শপত গ্ৰহণ কৰিব। এতিয়া মই আজি ৰিজাল্টক লৈ কথা নাপাতোঁ, কিন্তু এই নিৰ্বাচনৰ লগত জড়িত এটা বিষয়ৰ ওপৰত আমি কথা পাতিম, যিটো বিষয় আমাৰ জীৱনত যথেষ্ট গুৰুত্ব আছে। কথাটো হৈছে যে ভোটদান, আমি সকলোৱে যাৰ 18 বছৰ হৈছে নিৰ্বাচন আহিলে ভোট দিওঁ, কিন্তু আচৰিত কথা তাৰে ভিতৰতো এটা ছেকশ্যনৰ মানুহ আছে যিসকলে এই ভোটদানৰ গুৰুত্বটো বুজি নাপায় বা বুজিবলৈ চেষ্টাও নকৰে আৰু ভোটদানৰ পৰা বিৰত থাকে। তাৰ উদাহৰণ মই এটা চিম্পল দিছোঁ। আমাৰ এইবাৰ যি লোকসভা নিৰ্বাচন হ'ল, তাতে কেইটামান লোকসভা সমষ্টিৰ মই যিটো ভোটৰ পাৰ্চেণ্টেজ, সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইটো আপোনালোকে নিজেও গুগলত মাৰি চালে পাব পাৰে, এইটো অফিচিয়েল নহয়, অফিচিয়েলটোৰ লগত প্ৰায় অলমষ্ট ছেম, আপোনালোকে মিলাই চাব পাৰে ইলেকশ্যন কমিশ্যনৰ ৱেবছাইটত গৈ পেলাই। এতিয়া আমি দেখিছোঁ ৰিচেণ্ট ইলেকশ্যনত ধুবুৰীত ভোটদান হৈছিল 86%, অৰ্থাৎ 100জনৰ 86জনে ভোট দিছে। কোকৰাঝাৰত 78%, বৰপেটাত 82%, গুৱাহাটীত 76% বা তাৰ আশে পাশে হ'ব। এতিয়া কথাটো হৈছে যে বেলেগ সমষ্টিবিলাক বাদ দিলোঁ বা বেলেগ ঠাইবিলাক বাদ দিলোঁ, আমাৰ গুৱাহাটীতে য'ত নেকি কোনোবা এজন মানুহ দূৰৰ পৰা আহি ঘপককৈ ইয়াত সোমাব পাৰে, সোমাই পেলাই ভোটটো দি যাব পাৰে, গুৱাহাটীতে 76% ভোট, অৰ্থাৎ তাৰে 100জন মানুহৰ 76জনেহে ভোট দিছে। মানি লৈছোঁ 100জন 100জন দিব নোৱাৰে, কিন্তু 100জনৰ 95জনে, সেইটোতো সম্ভৱ হ'ব পাৰে। আৰু এই যিটো ভোটদান নকৰা বা বহুতে ভোট নিদিয়ে, সেইটো ভাবে যে আমি চৰকাৰ বনাবৰ কাৰণে ভোট দিব লাগে, তেনেকুৱা কথা নহয়। ভোট আমি এইটো কাৰণে দিব লাগে যে আমি নাগৰিক হিচাপে নিজৰ যিটো অস্তিত্ব সেইটো দেখুৱাৰ কাৰণে। আৰু এই যে ভোটৰ কাৰ্ড এখন যে আছে, এইখন এখন যথেষ্ট গুৰুত্বপূৰ্ণ কাগজ, গুৰুত্বপূৰ্ণ ডকুমেণ্ট। এই কথাটো মই দুটা এক্সাম্পল দিবলৈ বুজাই আছোঁ। আৰু এই ভোটৰ লিষ্টত নাম থকাটো আমাৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ। আমি কাক ভোট নিদিওঁ সেইটো বেলেগ কথা, কিন্তু ভোটদান প্ৰচেছত, ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগে। মই দুটা সৰু উদাহৰণ দিছোঁ। ৰিচেণ্টলি মই মোৰ ভাইটিৰ বেংকৰ KYC দিয়াৰ কাৰণে বেংকত গৈছিলোঁ, এটা বেংকত, মোৰ ঘৰৰ ওচৰৰে চৰকাৰী বেংক। কিন্তু আচৰিত কথা, সেই বেংকটোত মোক আধাৰ কাৰ্ড, পান কাৰ্ডটো আছে, তাৰ উপৰিও ভোটৰ কাৰ্ডখনো বিচাৰিছে। ভোটৰ কাৰ্ডখন লৈ যোৱা নাছিল, সেইটো কাৰণে কামটো নহ'ল, আকৌ ভোটৰ কাৰ্ড জমা দিব লগা হৈছে। তো ভোটৰ কাৰ্ডখনৰ গুৰুত্ব ইমান চাওক, আমাৰ বহুত মানুহে ভোটৰ কাৰ্ড হেৰাই পেলায়, বা কিছুমান ইটো সিটো ভুল, এড্ৰেছ ভুল, আমুক ভুল, তামুক ভুল, ঢেৰ ভুল। এতিয়া এই ভোটৰ কাৰ্ডখনৰ কিমান গুৰুত্ব আপোনালোকে বুজি চাওক। ই আপোনাৰ পৰিচয়, নিজৰ পৰিচয়, নিজৰ ঠিকনাৰ পৰিচয়, নিজৰ মানুহটোৰ পৰিচয়। যেতিয়া ক'ৰবালৈ যাব, আপোনাক এই ভোটৰ কাৰ্ডখনে বিচাৰিব। গতিকে এই ভোটদানৰ বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ আমাৰ জীৱনৰ কাৰণে, আৰু যিকোনো এটা চৰকাৰী আঁচনি পাবৰ কাৰণে প্ৰথমতে বিচাৰে ভোটত নাম থকাটো। গতিকে মই ভাবোঁ আগন্তুক সময়ত আমি সকলোৱে এই ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগে, কোনেও ইগনোৰ কৰিব নালাগে। আমাৰ বহুত মানুহে ইগনোৰ কৰে। মোৰ নিজৰ ঘৰৰ ওচৰৰ চেণ্টাৰত এইবাৰ মই দেখিছোঁ যে কিছুমান মানুহে 5টা বজাৰ পিছত ভোট দিব গৈছে, 5টা বজাৰটো গেট তলা মাৰি দিয়ে, গতিকে গেট বন্ধ দেখা পাই পেলাই আকৌ উভতি আহিছে। অকল এইটো এক্সাম্পল নহয়, এনেকুৱা বহুত এক্সাম্পল আছে, মোৰ নিজৰ ফেমিলিতে হৈছে। মোৰ দেউতাই 1990-89 এইখিনি সময়ত গুৱাহাটীলৈ আহিছিল গাঁৱৰ পৰা, আৰু এই যে গাঁৱৰ পৰা গুৱাহাটীলৈ আহিলে তেওঁ কোনোদিন ভোট দিব যোৱা নাই।
আৰু ভোট নিদিয়াৰ কাৰণে এটা সময়ত নামটো ভোটৰ লিষ্টৰ পৰা কাটা খাই গ'ল। আৰু কাটা খাই যেতিয়া গ'ল, এটা সময়ত প্ৰভাইডেণ্ট ফাণ্ডৰ পইচা উলিয়াব লগা হ'ল, তেতিয়া দৰকাৰ হ'ল ভোটৰ লিষ্টৰ। এতিয়া ভোটৰ লিষ্টত তেওঁৰ নামেই নাই, কাটা গৈছে, এতিয়া কি কৰোঁ? তো সেইটো কাৰণতে ভোটৰ লিষ্ট নোহোৱাৰ কাৰণে আমি যথেষ্টখিনি কষ্ট খালোঁ। গতিকে এনেকুৱা ধৰণৰ সমস্যা হয়তো আৰু বহুতৰে ক্ষেত্ৰত হৈছে। আৰু এই যে ভোটৰ নাম কাটা গ'ল, 2014 চনত আমি ভোটত পুনৰ নাম ইয়াতে গুৱাহাটী উঠোৱা হ'ল, কিন্তু তাৰ কাৰণে যথেষ্ট কষ্ট কৰিব লগা হ'ল। গতিকে মই আশা কৰিছোঁ কাৰো জীৱনত এনেকুৱা প্ৰব্লেম নহওক যে ভোটৰ লিষ্টৰ পৰা নাম কাটা যাওক ভোট নিদিয়াৰ কাৰণে। কাৰণ এই ভোটৰ কাৰ্ডখনৰ আমাৰ যথেষ্ট দৰকাৰী, আমাৰ জীৱনত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে, আৰু ভোটৰ লিষ্টত নাম থকাটো গুৰুত্বপূৰ্ণ। আৰু ভোটৰ লিষ্টত নাম তেতিয়া থাকিব যেতিয়া আপুনি ভোটদান প্ৰক্ৰিয়াত নিয়মীয়াভাৱে অংশগ্ৰহণ কৰিব। চৰকাৰে বিভিন্ন ট্ৰাই কৰি আছে, যেতিয়া ইলেকশ্যন আহে মানে কেম্পেইনিং কৰে যথেষ্ট, যে আমি সকলোৱে ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগে, ইয়াত আমাৰ নিজৰ কাৰণে ভাল। গতিকে আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে মই এইখিনি কথা শ্বেয়াৰ কৰিলোঁ। হয়তো আপোনালোকে ধৰিব পাৰিছে মই কি ক'ব বিচাৰিছোঁ। ইয়াত যদি কিবা কনফিউজন থাকে কমেণ্ট বক্সত জনাব পাৰে, আৰু যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰি দিব। আগন্তুক সময়ত আৰু এনেকুৱা ধৰণৰ বিষয় লৈ পেলাই আপোনালোকৰ মাজলৈ আহিবলৈ চেষ্টা কৰিম। ধন্যবাদ।